নমস্কাৰ, মোৰ ইউটিউব চেনেল ৰক শ্ৰীহাতলৈ আদৰণি জনাইছো আৰু আজিৰ ভিডিঅ'টি মই আগবঢ়াব ওলাইছো। ভিডিঅ'টিৰ বিষয়বস্তু হৈছে এটি ভাল খবৰ আৰু এই ভাল খবৰটো মই আপোনালোকৰ ওচৰত ভিডিঅ'ৰ মাধ্যমেৰে স্প্ৰেড কৰিব ওলাইছো। কথাটো হৈছে আমাৰ অসমৰ এখন অত্যন্ত পিছপৰা গাঁও, গাঁওখনৰ নাম হৈছে হালধা আৰু এই হালধা গাঁওখন বৰ্তমান আমাৰ ভাৰতীয় প্ৰেক্ষাপটত জিলিকি উঠিছে। এতিয়া ভাৰতত প্ৰায় প্ৰত্যেকজন মানুহে গম পোৱা হৈ গৈছে এই হালধা গাঁওখন আৰু হালধা গাঁৱৰ বাকীৰ বিষয়ে, হালধা গাঁওবাসীৰ বিষয়ে। চ' এনে তেওঁলোকে কি আচৰিত কাণ্ড কৰিলে, এনে কি আচৰিত কাম কৰিলে যে এতিয়া গোটেই ভাৰততে এখন অতি পিছপৰা গাঁও সকলোৱে জনা হৈ গৈছে। ইভেন দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া নৰেন্দ্ৰ মোদী তেখেতেও এই গাঁওখনৰ আৰু এই গাঁওখন বা গাঁওবাসীখিনিক প্ৰশংসাৰে উপচাই পেলাইছে। চ' ভিডিঅ'টোৰ ডিটেইললৈ যোৱাৰ আগতে মই এবাৰ অনুৰোধ কৰিছোঁ, যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি এবাৰ চেনেলটো যেন ছাবস্ক্ৰাইব কৰি দিয়ে আৰু নটিফিকেশ্যন বেলটো এবাৰ দবাই দিব নাপাহৰিব, যাতে মোৰ গোটেইখিনি ভিডিঅ' মিছ নকৰাকৈ আপোনালোকে চাব পাৰে। ইনফৰ্মেশ্যনখিনি যিমান পাৰে মেক্সিমাম নাম্বাৰছত শ্বেয়াৰ কৰিব নাপাহৰিব। আচলতে কি হ'ল, আমাৰ এই যিখন হালধা গাঁও, হালধা গাঁওবাসীখিনি চাফ চিকুণতাৰ ক্ষেত্ৰত বৰ্তমান এতিয়া লেখত ল'বলগীয়া। গাঁওবাসী যিখিনি আছে তেওঁলোকে অত্যন্ত সজাগ, গাঁওখনৰ পৰিৱেশ, তেওঁলোকৰ নিজৰ ঘৰখন কেনেকৈ চাফ চিকুণ, কেনেকৈ স্বচ্ছতা বজাই ৰাখিব লাগে, যিটো স্বচ্ছ অভিযান আছে, স্বচ্ছ ভাৰত অভিযান মিছন, তেওঁলোকে ইয়াৰ অৰ্থ বুজি পাইছে আৰু কেনেকৈ চাফ চিকুণতা মেইনটেইন কৰিব লাগে, বজাই ৰাখিব লাগে, কেনেকৈ পৰিৱেশ প্ৰদূষিত হোৱাৰ পৰা তেওঁলোকে নিজকে ৰক্ষা কৰাৰ লগতে প্ৰদূষণ নোহোৱাকৈ কেনেকৈ ৰাখিব পাৰে পৰিৱেশটো তেওঁলোকে বুজি উঠিছে, যাৰ কাৰণে এতিয়া তেওঁলোক চৰ্চাৰ মাধ্যমলৈ আহিছে। গাঁওখনৰ যিমানখিনি মহিলা আছে তেওঁলোকে ৰাতিপুৱা 5টা বজাতে বিচনাৰ পৰা, খোৱা বিচনাৰ পৰা উঠে, উঠি হাতে হাতে ঝাৰু লৈ তেওঁলোকে ওলাই আহে ৰাস্তালৈ আৰু প্ৰত্যেকে এক দুঘণ্টাকৈ ৰাতিপুৱা তেওঁলোক চাফ চিকুণতাত ব্যস্ত হৈ যায়। ইভেন ৰাস্তা ঘাট পদূলি গোটেইখিনি তেওঁলোকে চাফ কৰে। চ' তেওঁলোকে নিজৰ ঘৰত একোখন সেউজীয়া ফুলৰ বাগিচা, একোখন সেউজীয়া বাগিচা পাতিছে যাতে পৰিৱেশ প্ৰদূষণ হোৱাত ৰোধ কৰে, অৰ্থাৎ তেওঁলোকে যিটো আমাৰ প্ৰাকৃতিক প্ৰদূষণ হয় তাত ৰোধ কৰাৰ কাৰণে অৰিহণা যোগাইছে। চ' এইবিলাক কাৰণত বৰ্তমান হালধা গাঁওখন জিলিকি উঠিছে, এখন চাফ চিকুণ গাঁও হিচাপে মানুহখিনি জিলিকি উঠিছে, এখন চাফ চিকুণ গাঁৱৰ বাকী হিচাপে। আৰু এই কথাটিকে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে প্ৰশংসাৰে উপচাই পেলাইছে, যাৰ কাৰণে তেওঁলোকে আৰু দুগুণ উৎসাহিত হয় আৰু চাফ চিকুণ কৰা লাগি গৈছে। তেওঁলোকে এই চাফ চিকুণতাৰ যিটো অভিযান বৰ্তমান চলাইছে, এইটো যোৱা 2017 চনৰ পৰাই আৰম্ভ কৰিছিলে। এতিয়া কথাটো হ'ল, গাঁওখনৰ যিখিনি মহিলা তেওঁলোকৰ লগতে পুৰুষখিনিও কিন্তু পিছ পৰি থকা নাই, পুৰুষখিনিয়ে এতিয়া স্বাৱলম্বিতাৰ ক্ষেত্ৰত নিদৰ্শন আগবঢ়াইছে, বাকী মানুহে তেওঁলোকৰ নিদৰ্শন ফ'ল' কৰাটো অত্যন্ত দৰকাৰ। তাত বৰ্তমান পলুৰ ব্যৱসায় আৰু মাছৰুমৰ যিটো ব্যৱসায়, সেই পলু আৰু মাছৰুমৰ ব্যৱসায়ে ঠন ধৰি উঠিছে, মানুহে তাৰ পৰা জীৱিকা নিৰ্বাহ কৰিব পৰা হৈছে। এতিয়া বৰ্তমান মানুহে যিটো নিবনুৱা সমস্যা তাৰ পিছত দৌৰি ফুৰা নাই, এক্সুৱেলি তেওঁলোকে পলু আৰু মাছৰুমৰ খেতিৰে নিজৰ লগতে 10জনকো তেওঁলোকে ভৰণ পোষণ দিব কাৰণে সক্ষম হৈছে। চ' এই দুটা কথাৰ কাৰণে বেচিকেলি আপোনাৰ যিটো চাফ চিকুণতা, তাৰ কাৰণে বৰ্তমান আমাৰ ভাৰতবৰ্ষত আমাৰ হালধা গাঁওখন এখন চাফ চিকুণ গাঁও হিচাপত পৰিচিত হ'বলৈ সক্ষম হৈছে আৰু সুনাম কঢ়িয়াই আনিছে। অকল এখন হালধা গাঁৱে নহয়, যদি তেওঁলোকে পাৰিছে বাকী অসমৰ বাকীখিনি গাঁৱে পাৰিব লাগিব। যদিও অসমত বানপানী সমস্যা বা বেলেগ বেলেগ সমস্যা জৰ্জৰিত হৈ আছে, তথাপি আমি সমস্যাৰ মাজতে আমি সমাধান উলিয়াব লাগিব আৰু এনেকুৱা ধৰণৰ একো একোটা নিদৰ্শন দাঙি ধৰিবৰ কাৰণে সক্ষম হ'ব লাগিব। এই খবৰটো মই নিউজ লাইভ চেনেলত পালোঁ, পাই মই ভাবিলোঁ যে যদি মই ইউটিউবৰ জৰিয়তে আপোনালোকক জনাবৰ কাৰণে সক্ষম হওঁ, তেনেহ'লে হয়তো হালধা গাঁৱৰ নিদৰ্শনটো বাকী গাঁওবাসীয়েও ল'বৰ কাৰণে সক্ষম হ'ব। ধন্যবাদ জনাই আপোনাৰ আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। অনুগ্ৰহ কৰি ইনফৰ্মেশ্যনখিনি যিমান পাৰে মেক্সিমাম নাম্বাৰছত শ্বেয়াৰ কৰক, যাতে হালধা গাঁৱৰ, হালধা গাঁওবাসীৰ যিটো আদৰ্শ, সেই আদৰ্শৰে আমি বাকীখিনি মানুহ অনুপ্ৰাণিত হৈ আগুৱাই যাব পাৰোঁ। ধন্যবাদ।